মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি আজি প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বিষয়ে ডিস্কাছ কৰিম। সাধাৰণতে হেবিচুৱেল একচন মানে অভ্যাসগত কর্ম। আর ইউনিভার্সাল সার্বজনীন বা বিশ্বজনীন সত্য বাক্যর ক্ষেত্র টেন্স ব্যবহার করা হয়। এতিয়া প্ৰশ্ন হ'ল, কোনবিলাক বাক্য হেবিচুৱেল একচন বা ইউনিভাৰ্চেল ট্ৰুথ অভ্যাসগত সত্য বা কৰ্ম বা সাৰ্বজনীন সত্য বাক্যত অন্তৰ্ভুক্ত কৰা। আৰু দ্বিতীয় কথাটো হ'ল, অসমীয়া ভাষাৰ কোনবিলাক বাক্য বা কেনেধৰণৰ বাক্য এই টেন্সত অন্তৰ্ভুক্ত কৰা। অসমীয়া ভাষাৰ কোনবিলাক বাক্য এই অন্তর্ভুক্ত? ইয়ার উত্তর আমি কব পাৰি, উত্তর হিসাবে আমি লিখিব পাৰো যে যিবিলাক বাক্যৰ শেষত আ উচ্চাৰণ অৰ্থাৎ আকাৰ আ উচ্চাৰণ আদি থাকে,
present indefinite tense or antarbhuta. Jene শেষত পু আছে, শেষত আকাৰ আছে, শেষত অন্ত্যেষ্ট য় আছে, শেষত একাৰ। এনেধৰণৰ যিবিলাক বাক্য, যিবিলাক অসমীয়া বাক্যৰ শেষত আকাৰ আদি যদি আমি উচ্চাৰণ পাওঁ তেতিয়া জানিব লাগিব এই বাক্যবিলাক হৈছে প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বাক্য, আৰু এইবিলাকেই হৈছে অভ্যাসগত সত্য বা অভ্যাসগত কৰ্মৰ লগত জড়িত কৰ্ম। আৰু কিছুমান সাৰ্বজনীন বা বিশ্বজনীন সত্য বাক্য আছে, সেইবিলাকৰ উদাহৰণ হিচাপে সূৰ্য, পৃথিৱী, শেষত একাৰ আছে, পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে, ই এক সাৰ্বজনীন সত্য বাক্য। এনেধৰণৰ সাৰ্বজনীন সত্য বাক্যবিলাকো প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ অন্তৰ্গত। প্ৰেজেণ্ট ইনডেফিনিট টেন্স কেনেকৈ গঠিত বা কেনেকুৱা পদ্ধতিৰে প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বাক্যবিলাক গঠন কৰিব পৰা, আমি উত্তৰত এটা কথা ক'ব পাৰিম, কেৱল
main harbor present Horn. Present Horn. কেবল মেইন ভার্বৰ প্ৰেজেন্ট ফৰ্মটো ব্যৱহাৰ কৰি যিবিলাক বাক্য গঠন কৰা হয় তেনেবিলাক বাক্যই প্ৰেজেন্ট ইনডেফিনিট টেন্স। কোনো ধৰণৰ সহায়কাৰী ক্ৰিয়াপদ ব্যৱহাৰ নকৰাকৈ কেৱল মেইন ভার্বৰ প্ৰেজেন্ট ফৰ্ম ব্যৱহাৰ কৰি যি টেন্স গঠন কৰা হয় সেই হৈছে প্ৰেজেন্ট ইনডেফিনিট টেন্স। ইয়াত লিখা হৈছে যে ইয়াত কোনো ধৰণৰ সহায়কাৰী ক্ৰিয়াপদ ব্যৱহাৰ নাই, কেৱল মেইন ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মটো ব্যৱহাৰ কৰি এই টেন্স গঠন কৰা হয়। Rajan plays cricket. এই বাক্যটো আমি কেৱল মেইন ভার্ব প্লে ব্যৱহাৰ কৰি গঠন কৰিছো। ইয়াত আমি কোনো ধৰণৰ সহায়কাৰী ক্ৰিয়াপদ এম ইজ আৰ ৱাজ ৱেৰ এনেকুৱা ধৰণৰ হেভ হেজ হেড কোনো ধৰণৰ সহায়কাৰী ক্ৰিয়াপদ আমি ব্যৱহাৰ কৰা নাই। অৰ্থাৎ প্ৰেজেন্ট ইনডেফিনিট টেন্স কেৱল মেইন ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মটো ব্যৱহাৰ কৰি গঠন কৰা হয়। সেয়েহে গ্ৰামাৰৰ নিয়ম অনুসৰি আমি মেইন ভাৰ্ব প্লেজ এই প্লে ভাৰ্বটো
ব্যৱহাৰ কৰি এটি বাক্য গঠন কৰিছো। বাক্যটো হৈছে ৰাজেন প্লেজ ক্ৰিকেট। আমি ইয়াত কোনো ধৰণৰ সহায়কাৰী ক্ৰিয়াপদ ব্যৱহাৰ কৰা নাই। গতিকে যিবিলাক বাক্য কেৱল মেইন ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মটো ব্যৱহাৰ কৰি গঠন কৰা হয় সেইবিলাকেই হৈছে প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বাক্য। ইয়াৰ গঠন প্ৰণালী হৈছে গঠন প্ৰণালীটো ফৰ্মেশ্যন বুলি কোৱা হয়। ইয়াৰ গঠন প্ৰণালী হৈছে ছাবজেক্ট প্লাছ PRE মানে হৈছে প্ৰেজেণ্ট ফৰ্ম অফ মেইন ভাৰ্ব PRE ডট ভি শব্দৰ অৰ্থটো হৈছে প্ৰেজেণ্ট ফৰ্ম অফ মেইন ভাৰ্ব প্লাছ অবজেক্ট। অৰ্থাৎ ছাবজেক্ট প্লাছ প্ৰেজেণ্ট ফৰ্ম অফ মেইন ভাৰ্ব প্লাছ অবজেক্ট, এই তিনিটা অংশ, এই তিনিটা অংশ লৈ প্ৰেজেণ্ট ইনডেফিনিট টেন্স গঠন কৰা। ওপৰৰ বাক্যটো ৰাজেন প্লেজ ক্ৰিকেট, ৰাজেন হল ছাবজেক্ট, প্ৰেজেণ্ট ফৰ্ম অফ মেইন ভাৰ্ব হৈছে প্লেজ আৰু ক্ৰিকেট হল অবজেক্ট। গতিকে এই ফৰ্মুলা বা ফৰ্মেশ্যনটো ব্যৱহাৰ কৰি প্ৰেজেণ্ট ইনডেফিনিটৰ বাক্যবিলাক গঠন কৰা হয়। এটা কথা আমি জনাটো দৰকাৰ বা প্ৰয়োজন আছে, আমি যদিহে টেন্সটোৰ সংগতি থকাকৈ সেই টেন্সৰ পেচিফ কৰা নিয়মখিনি জানি লওঁ বা পেচিফ কৰাৰ ফৰ্মেশ্যনটো জানো, তেতিয়া টেন্সটো বুজিবৰ কাৰণে বহুত সহজ হৈ পৰে। সেয়েহে আমি প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বাক্যবিলাক কেনেধৰণে পেচিফ কৰা হয়, পেচিফ ভইচলৈ ৰূপান্তৰিত কৰা হয় তাৰ নিয়ম প্ৰণালীও টেন্সৰ লগতে আমি শিকি গ'লে টেন্স আৰু ভইচ একেলগে আমি যেতিয়া শিকিম গোটেই বস্তুটো পুংখানুপুংখকে শিকা যথেষ্ট সহায় হ'ব। এতিয়া আমি যদি এই বাক্যটো ৰাজেন প্লেজ ক্ৰিকেট এই বাক্যটো পেচিভ ভইচলৈ ৰূপান্তৰিত কৰিব বিচাৰোঁ তেতিয়া আমি এই ফৰ্মেশ্যন বা প্ৰণালীটো ব্যৱহাৰ কৰিব লাগিব। তাক আমি পেচিভ ফৰ্মেশ্যন বুলি কওঁ, পেচিভ ফৰ্মেশ্যন। অবজেক্টটো ছাবজেক্টৰ স্থানলৈ লৈ আহিব লাগিব, ছাবজেক্টৰ স্থানত বহলে ছাবজেক্ট কৰি বহলে ছাবজেক্ট প্লাছ এম অবলিক্ই অবলিক্ আৰ প্লাছ past participle form of main verb plus by plus subject to object ৰ স্থানত কৰিব আৰু subject টো যদি pronoun হয় তেতিয়া pronounless tense।
then. আমি প্রেজেন্ট ইনডেফিনিট টেন্সৰ বাক্য যদি পেসিভ কৰিবলৈ বিচাৰো তেতিয়া কি কৰিব লাগিব এই ফৰ্মেচনটো ব্যৱহাৰ কৰি পেসিভ কৰিব যিটো নেকি টেন্সৰ সাবজেক্ট অৰ্থাৎ আমি টেন্স যি ফৰ্মত গঠন হৈ থাকে সেই গঠন প্ৰণালীটোকে আমি এক্টিভ ভইচ বুলি এতিয়া সাবজেক্ট প্লাস প্রেজেন্ট ফর্ম অফ মেইন ভার্ব প্লাস অবজেক্ট ইয়া হৈছে প্রেজেন্ট ইনডেফিনিট টেন্সৰ গঠন প্ৰণালী এই গঠন প্ৰণালীটোৱে হৈছে প্রেজেন্ট ইনডেফিনিট টেন্সৰ এক্টিভ ভইচ আৰু আমি যেতিয়া এই গঠন প্ৰণালীত থকা কোনো এটা বাক্য পেসিভ ভয়েজলৈ ৰূপান্তৰিত কৰিব বিচাৰোঁ তেতিয়া আমি এই ফৰ্মেশ্যনটো ব্যৱহাৰ কৰিব লাগিব ফৰ্মেশ্যনটো হৈছে অবজেক্টটো ছাবজেক্টৰ স্থানলৈ আনিব লাগিব তাৰপিছত এম অব্লিক ইজ অব্লিক আৰ এই তিনিটা সহায়কাৰী বিভাগৰ ভিতৰত উপযুক্ত এটা বিভাগ ব্যৱহাৰ কৰিব লাগিব তাৰপিছতে ইয়াত প্ৰেজেন্ট ফৰ্ম অফ মেইন ভাৰ্ব আছিলে কিন্তু যেতিয়া পেছিভলৈ ৰূপান্তৰিত হ'ব সেই প্ৰেজেন্ট ফৰ্ম অফ মেইন ভাৰ্বটোকে আমি কি কৰিব লাগিব পাষ্ট পাৰ্টিচিপল ফৰ্ম অফ মেইন ভাৰ্ব কৰিব লাগিব অৰ্থাৎ পাষ্ট পাৰ্টিচিপল ৰূপলৈ তাক ৰূপান্তৰিত কৰিব হ'ব লাগিব তাৰপিছতে বাই বুলি আৰু অংশ আমি সংযোজন কৰিব লাগিব তাৰপিছতে অবজেক্ট অৰ্থাৎ ছাবজেক্টটো অবজেক্টৰ স্থানত বহাব আৰু ছাবজেক্টটো যদি প্ৰনাউন হয় তেনেহলে প্ৰনাউনটো চেঞ্জ কৰিবলৈ বহাব লাগিব সেইটোৱে হৈছে আমাৰ প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ জানিবলগীয়া প্ৰধান কথা এটা হৈছে টেন্সৰ ফৰ্মুলা বা ফৰ্মেশ্যন আৰু অন্যটো হৈছে পেছিভ ফৰ্মেশ্যন পেছিভ কৰা নিয়ম ওপৰৰ বাক্য ৰাজেন প্লেছ ক্ৰিকেট এই বাক্যটোত ক্ৰিকেট হৈছে অবজেক্ট এই অবজেক্ট ক্ৰিকেটক আমি অবজেক্টৰ স্থানত লৈ বহালো তাৰপিছতে আমি মন কৰিব লাগিব যে ক্ৰিকেট নামৰ যিটো আমি শব্দ পাইছো অবজেক্ট পাইছো সেই অবজেক্টটো ছিংগুলাৰ নাম কাৰণে প্লুৰেল নাম আমি দেখিলো ক্ৰিকেট ছিংগুলাৰ নাম গতিকে ছিংগুলাৰ বদলা আমাৰ সহায়কাৰী ক্ৰিয়াপদ আছে ইজ তাৰপিছতে ভাৰ্বটো লাগে পাষ্ট পাৰ্টিচিপল ভাৰ্ব ভাৰ্বটো আছিল ইয়াত প্ৰেজেণ্ট ফৰ্ম অফ মেইন ভাৰ্ব প্লেছ ভার্বর পাস পার্টিসিপল ফর্ম হচ্ছে প্লে প্লাস বাই আর অবজেক্ট টু সাবজেক্টর স্থান আছে সাবজেক্ট হচ্ছে রাজেন গতিকে রাজেন হল অবজেক্ট এতিয়া আমি উপরের বাক্যটো যেতিয়া আমি পেসিভ ফর্মলৈ লৈ গলো তেতিয়া আমি এই ফর্মেশনটো ব্যবহার করলো এই ফর্মেশনটোত আমি সাবজেক্টর স্থানত ক্ৰিকেটক বহালো এম ইজ আৰ তিনিটাৰ ভিতৰত ছিংগুলাৰ বুজাইছে ইজ সহায়কাৰী ভাৰ্বটোৱে তাৰপিছতে আছে ওপৰৰ ফৰ্মেশ্যনত আছিল ভাৰ্বটো প্ৰেজেণ্ট ফৰ্ম অফ মেইন ভাৰ্ব কিন্তু আমি যেতিয়া পেছিভলৈ ৰূপান্তৰিত কৰিম বাক্যটো তেতিয়া আমি ভাৰ্বটোক পাষ্ট পাৰ্টিচিপল ৰূপত দিব লাগে সেইকাৰণে আমি প্লে ভাৰ্বটোৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম প্লে ব্যৱহাৰ কৰিলো তাৰপিছত বাই পদ সংযোজন কৰিলো তাৰপিছত আমি অবজেক্টটো আছিল ছাবজেক্টৰ স্থানত ছাবজেক্ট ৰাজেন আছিল গতিকে ৰাজেনক আমি অবজেক্টৰ স্থানত বঢ়ালো অৰ্থাৎ ক্ৰিকেট ইজ প্লে বাই ৰাজেন এই এনেধৰণে আমি প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বাক্যবিলাক পেছিভলৈ ৰূপান্তৰিত কৰিব পাৰিম
অন্য এটা বাক্য দে সাবজেক্ট The right horses. ইহঁতে ঘোঁৰা দৌৰাই ঘোঁৰা চলাই বা ঘোঁৰা দৌৰাই ইয়াত দে হ'ল ছাবজেক্ট প্ৰেজেণ্ট ফৰ্ম ভাৰ্ব ৰাইট হৈছে প্ৰেজেণ্ট ফৰ্ম তাৰপিছত অবজেক্ট হৈছে হৰ্চেছ এই তিনিটা অংশ লগ হৈ এই বাক্যটো গঠন কৰা হৈছে অৰ্থাৎ প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ যিটো গঠন প্ৰণালী সেই গঠন প্ৰণালী অনুসৰি তিনিটা অংশ থাকিব লাগিব সেই তিনিটা অংশৰে আমি বাক্যটো গঠন কৰিছো সেয়েহে দা দে ৰাইড হৰ্চেছ এই বাক্যটো যেতিয়া আমি পেচিবলৈ ৰূপান্তৰিত কৰিব বিচাৰিম তেতিয়া আমি এই প্ৰশ্নটো দিব পাৰোঁ গতিকে ইয়াত বাক্যটোত আছে হৰ্চেছ হৈছে অবজেক্ট অবজেক্টটো আমি ছাবজেক্টৰ স্থানলৈ আনো এই বাক্যটো এই শব্দটো আমি প্ৰথমতে লক্ষ্য কৰিব লাগিব যে ই সিংগুলাৰ নাম্বাৰ প্লুৰেল হৰ্চেছ শব্দটো হৈছে প্লুৰেল নাম্বাৰ বহুবচন গতিকে বহুবচন বুজোৱা আমাৰ এক্সিলিয়াৰি আছে বা সহায়কাৰী ক্ৰিয়াপদ আছে বি ভাৰ্ব আৰ তাৰপিছতে ৰাইট ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ব্যৱহাৰ কৰিব লাগে বুলি কৈছে ফৰ্মেশ্যন অনুসৰি ইয়াৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম হৈছে ৰিডিং তাৰপিছত বাই তাৰপিছত আমি প্ৰনাউন চেঞ্চ কৰিব লাগে বুলি কৈছিলোঁ দে এটা প্ৰনাউন দে প্ৰনাউনটো অবজেক্টৰ স্থানত ৰখিলে Horses are ridden by them. Pronoun sense can I learn? প্ৰনাউন টেন্স এটা হৈছে ছাবজেক্টৰ স্থান ছাবজেক্টৰ স্থান আৰু অন্যটো হৈছে অবজেক্টৰ স্থান ছাবজেক্টৰ স্থানত আই যদি থাকে কি অবজেক্টৰ স্থানলৈ হ'লে মি হৈ গ'ল ঠিক তেনেধৰণে উই যদি থাকে উই বাই আজ দে যদি হয় ডিম যদি থাকে হার্ড যদি থাকে
এনে ধরনের প্রনাউন বিলাক সাবজেক্ট আর অবজেক্টর স্থান পরিবর্তন থাকবে। গতিকে সাবজেক্টর স্থান যদি আই হয়ে পড়ে সেই অবজেক্টর স্থান যদি হলে মি হয়ে পড়ব, তেনেধরনের দে হয়ে সাবজেক্টর স্থান বহিব কিন্তু অবজেক্টর স্থান দে হয়ে এইখিনি কথা আমি ভয়েস চেঞ্জ করবলে যাওয়ার আগতে এইকটা কথা কিন্তু তোমার দরকার। আৰু এটা কথা